মাজলৈ আহিছো। আগন্তুক বিটিচি নিৰ্বাচনত অবৈধ অস্ত্ৰ ব্যৱহাৰ হোৱাটো নিশ্চিত। বিটিচিত উদ্ধাৰ হোৱা অস্ত্ৰসমূহ অধিকাংশ শাসকীয় দলৰ। শ্ৰীৰামপুৰ সমষ্টিত একেদিনাই 4খন নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰি এই বিস্ফোৰক মন্তব্য সাংসদ নবশৰণীয়াৰ। অবৈধৰ লগতে বৈধ অস্ত্ৰসমূহ শীঘ্ৰে জব্দ কৰিবলৈ আহ্বান জনাইছে সাংসদগৰাকীয়ে। পুনৰ জনাইছো, আগন্তুক বিটিচি নিৰ্বাচনত অবৈধ অস্ত্ৰ ব্যৱহাৰ হোৱাটো নিশ্চিত। বিটিচিত উদ্ধাৰ হোৱা অস্ত্ৰসমূহ অধিকাংশ শাসকীয় দলৰ। শ্ৰীৰামপুৰ সমষ্টিত একেদিনাই 4খন নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰি এই বিস্ফোৰক মন্তব্য সাংসদ নবশৰণীয়াৰ। অবৈধৰ লগতে বৈধ অস্ত্ৰসমূহ শীঘ্ৰে জব্দ কৰিবলৈ আহ্বান জনাইছে সাংসদগৰাকীয়ে। দাসক হত্যা কৰাৰ চেষ্টা হৈছিল, তাৰপিছত আপোনালোকে জানে যে ডিংডিঙাত তাত মানে এনেকুৱা ধৰণৰ হত্যা হ'ল, আৰু এনেকুৱা ধৰণৰ ঘটনা ঘটি আছে। আমি শেহতীয়াভাৱে গম পাওঁ মানে বিভিন্ন জেগাবিলাকত, জংগলবিলাকত এতিয়াও অস্ত্ৰধাৰী লোক ঘূৰি আছে। অকল সেয়াই নহয়, মই বাগানপাৰাৰ খবৰ পাইছোঁ যে আমাৰ এনেকুৱা মানুহ ওচৰত যাই কৈছে যে জি এছ পি বাদ দে, হয় মানে বিজেপি কৰ বা এনেকুৱা কিবা কৰ, এনেকুৱা ধৰণৰ কথাবিলাক কোৱা আৰম্ভ কৰিছে। নিশ্চিতভাৱে এনেকুৱা আৰম্ভ হৈছে। গতিকে তেনেকুৱা ভাবোঁ যে আহি থকা দিনত জি এছ পিৰ উত্থান দেখি বা আমাৰ এই যে এইবাৰ কাউন্সিল ল'ব বুলি ভাবি এনেকুৱা ধৰণৰ কুচকাচ কৰিবও পাৰে। বিটিয়া চুক্তিৰ কথা আহিল, যদি তেওঁলোকে ইমানেই বৰ বৰ নেখেলে, তেওঁলোকে কি কাৰণত অৱৰোধ জাতীয় দল সংগঠন বা এম পি এবাৰ নামাতিলে? তেওঁলোকে যদি ক'লেহেঁতেন যে ভাই আমি এম পি চাহ বোলে আমি মানে কি কয় দিল্লী বা দিছপুৰ বা কিবা অলপ বিচাৰিছোঁ, আপোনালোকে কি আছে পাতি লওক, তেতিয়াহ'লেতো কথাই নাছিল। আমি গোটেই দল সংগঠন গৈ আমাৰ কথাখিনি ক'লোহেঁতেন, গাঁও গঠনৰ পৰা যিবিলাক আমাৰ ভূমি ইছ্যুবিলাক আছিল, তেতিয়াহ'লে মই ভাবোঁ আৰু নিশ্চয় ভৱিষ্যতৰ দিনবিলাক বৰ বৰ কথা নাহিলহেঁতেন। যদি ট্ৰিবুনেলত সমাধান হ'লেহেঁতেন তেতিয়া পলিটিকেল যুঁজখনত যোৱাৰ কথা নাহিল। তেওঁলোকৰ যদি ইমানেই পলিটিকেল আকাংক্ষা আছিলে বা তেওঁ চিভ হোৱাৰ ইচ্ছা আছিলে, তো এবাৰ যদি সেই পদক্ষেপ ল'লেহেঁতেন, যিটো আগে মই কৰিব নোৱাৰিলে আমি প্ৰমোদে কৰা বুলি ভাবিলোহেঁতেন। গতিকে এতিয়া তেওঁলোকে যি প্ৰলাপ বকে বকক, এটা কথা ক্লিয়াৰ যে এইবাৰ বি টি চি ইলেকশ্যন আমি জয়যুক্ত হ'ম, ইয়াত কোনো সন্দেহ নাই। আমি 30তকৈ অতি সংখ্যাগরিষ্ঠলৈ আমি জড়িত হ'ব পাৰিম।